আজি মই কেইজনমান ইউটিউবাৰৰ বিষয়ে ক'ম। মই যিকেইজনৰ কথা কৈছোঁ সেইজনে ইউটিউব চেনেলটো কিনিয়ে ল'লে। আপোনালোকে চাইছে চাগে কিমান অঘণ্টা মাত মাতে, খালি ইজনে সিজনৰ লগত কাজিয়া লাগি থাকে। কাজিয়া লাগক বাৰু, বেয়া মাত কেলৈ মাতে? ইউটিউব চেনেলটো আপোনালোকৰ কাৰণে নহয় নহয়, আমাৰ নিচিনা সৰু ল'ৰা বহুত আছে। আপোনালোকে কি আমাক শিক্ষা দিছে নি এইবিলাক? আপোনালোকৰ ঘৰত কি ভাইটি ভণ্টি নাই নেকি? আপোনালোকক ভাইটি ভণ্টিয়ে কি ভিডিঅ' নাচায় নেকি আপোনালোকক? আপোনালোকে বেয়া বেয়া কথা কৈ ভিডিঅ' বনাব এৰক। ভাল ভাল ভিডিঅ' বনালে আমিও শিক্ষা ল'ব পাৰিম আপোনালোকৰ পৰা। যিকেইদিনা মই কথা কৈছোঁ সেইদিনাক মই ছাবস্ক্ৰাইব কৰিছিলোঁ ভাল ভিডিঅ' চাব পাম বুলি, কিন্তু তেখেতলোকৰ ভিডিঅ' চাবলৈ মোৰ লাজ লাগে। আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ ভাল ভাল ভিডিঅ' বনাওক, আমি চাম। যদি দাদা এজনে বুজি পাইছে ভাল ভাল ভিডিঅ' বনাব, তেতিয়া আমি ভিডিঅ' চাব পাৰিম আৰু দাদালোকৰ পৰা আমি শিক্ষাও ল'ব পাৰিম। আজি ভিডিঅ'টো ইমানটোৱে, যিজনে চাই ভাল লাগিছে।